नमस्कार बंधु अकल आपनलोगक पुनरबार स्वागतम जनाइसु अनलाइन हेल्प सम यूट्यूब चेनेल टुलै बंधु अकल आपनलोगे जदि नूतन कोइ रेशन कार्डर कारणे अप्लाई करिसिले तेनहले आपनलोगर कारणे बहुत ভাল खबर आपनलोगर नूतन कोइ रेशन कार्ड आही गल इतिमध्ये तो आपनलोगे ए रेशन कार्ड टु कोरपुर आपनलोगे लबो बा आपनलोगे केने कोइ ए रिजिटु रेशन कार्ड आसे एतो फॉर्म केने कोइ फिल अप करिवो एन आपनलोगे की करिवो लागिबो हकलखिनि डिटेल्स एतु भिदिअत आपनलोगक ए टु जेड देखुवाम ভিডিওটো সম্পূর্ণ একলৈ স্বাগতে আপোনালোক এটা হৰু ৰিকুৱেষ্ট যদি আপোনালোকে অনলাইন হেল্প সাম ইউটিউব চেনেলটো এতিয়া সাবস্ক্রাইব কৰা নাই প্লিজ এতিয়া সাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশনটো অন কৰিব যাতে যেতিয়াই জীৱৰ ভিডিও অনলাইন হেল্প সাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশন মই সকলোত কাগত আপুনি পায় তো বলক আজিৰ ভিডিওটো আৰম্ভ কৰো বন্ধুসকল ইয়াতে আপোনালোকে দেখিবলৈ পাইছে নতুন ৰেশ্বন কাৰ্ডৰ ফটো এইটো হ'ল নতুন ৰেশ্বন কাৰ্ড আগতে যিটো আপোনালোকৰ ৰেশ্বন কাৰ্ড আছিলে সেই ৰেশ্বন কাৰ্ডটো আপোনালোকৰ যিজন ডিলাৰ আছে তেওঁলোকক প্ৰথমতে জমা দিব লাগিছিলে তাৰপিছত আপোনালোকে এটা ফৰ্ম ফিল আপ কৰিব লাগিছিলে মই সেই ফৰ্মটো আপোনালোকক এপ্লাই কৰি বা কেনেকৈ আপোনালোকে ফৰ্মটো ফিল আপ কৰে এই সকলোখিনি ডিটেইলছ দেখুৱাইছিলোঁ এইটো এবাৰ নতুন ৰেশ্বন কাৰ্ড আপোনালোকক দিয়া হ'ব এনেকুৱা ধৰণৰ ৰেশ্বন কাৰ্ড দুই এদিনৰ ভিতৰতে আপোনালোকক দিয়া হ'ব তো ইয়াতে দেখিবলৈ পাইছে আগতে যিটো ৰেশ্বন কাৰ্ড আছিলে এইটো ইয়াতে আছিলে তৰুণ গগৈৰ ফটো অৰ্থাৎ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ ফটো ইয়াতে আছিলে কিন্তু বৰ্তমান যিজন মুখ্যমন্ত্ৰী আছে সৰ্বানন্দ সোণোৱালৰ তেওঁৰ ফটো ইয়াতে দিয়া হৈছে লগতে ইয়াতে চাওক মাই গভ যিটো আছে জনতাৰ চৰকাৰ এই লগটো আগৰ যিটো কাৰ্ড আছিলে এইটোত নাছিলে আৰু ফটো এইবোৰ অলপ অলপ চেঞ্জ কৰি দিছে তাৰপিছত টোল ফ্ৰী নম্বৰ যিবোৰ আছে বি এছ এন এল ইউজাৰ বা এনেকুৱা এইবোৰ অলপ হ'লেও চেঞ্জ কৰি দি দিছে আগৰ যিটো ৰেশ্বন কাৰ্ড আছিলে সেইটো এনেকুৱা নাছিলে অলপ বেলেগ ধৰণৰ আছিলে সেইটো ডাঙৰ আছিলে কিন্তু বৰ্তমানৰ যিটো ৰেশ্বন কাৰ্ড আছে সেইটো অলপ হ'লেও সৰু হ'ব ইয়াতে দেখিবলৈ পাইছে ইয়াতে আপোনালোকে একপি ফটো লগাব লাগিব ৰেশ্বন কাৰ্ড ইয়াতে দেখিবলৈ পাইছে তাৰপিছত ইয়াতে টাইপ অফ ৰেশ্বন কাৰ্ড যিটো আছে সেইটো ইয়াতে আপোনালোকে টিক মাৰ্ক লগাই দিব লাগিব তাৰপিছত ৰেশ্বন কাৰ্ড নম্বৰটো ইয়াতে দিব লাগিব এণ্ড ইয়াতে মেম্বাৰ আই ডি অফ এজ অফ দ্য ফেমিলি অৰ্থাৎ হেড অফ দ্য ফেমিলি তাৰপিছত ডেট অফ বাৰ্থ দিব লাগিব আপোনাৰ যিজন পৰিয়ালৰ মুৰব্বী আছে এণ্ড আধাৰ নম্বৰ দিব লাগিব আপোনাৰ যিজন পৰিয়ালৰ মুৰব্বী আছে এণ্ড মেল ফিমেল এইটো আপোনালোকে জেণ্ডাৰটো চেঞ্জ মেল ফিমেল জেণ্ডাৰটো আপোনালোকে চইচ কৰি ল'ব লাগিব তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছ অফ ৰেশ্বন কাৰ্ড হোল্ডাৰ ইয়াতে ৰেশ্বন কাৰ্ডগৰাকীৰ স্থায়ী ঠিকনা যিটো আছে সেইটো লিখিব লাগিব এণ্ড ইয়াতে ফাদাৰ যিটো নেম আছে সেইটো বা আপোনালোকৰ যদি হাজবেণ্ড আছে ধৰক ৰেশ্বন কাৰ্ডত প্ৰত্যেকজন মানুহৰে হাজবেণ্ডৰ নামে বেছিভাগ থাকে অৰ্থাৎ যিসকল বিবাহিত তেওঁলোকৰহে ৰেশ্বন কাৰ্ড বেছিভাগ থাকে তাৰপিছত ইয়াতে ভিলেজ আপোনাৰ যিটো গাঁও আছে নতুবা টাউন আছে সেইটো দিব এণ্ড ৱাৰ্ড নাম্বাৰ আপোনালোকৰ কিমান তাৰপিছত হাউচ নাম্বাৰ অৰ্থাৎ ঘৰ নম্বৰ কিমান আছে এণ্ড চাব ডিভিজন অৰ্থাৎ মহকুমা আপোনালোকৰ কি এণ্ড ডিষ্ট্ৰিক্ট আপোনালোকৰ যিটো আছে জিলা সেইটো আপোনালোকে দি দিব নাম্বাৰ এণ্ড নেম অফ এল এ চি অৰ্থাৎ বিধানসভাৰ সমষ্টিৰ নাম কি আপোনালোকৰ সেইটো ইয়াতে দিব লাগিব লগতে ইয়াতে দেখিবলৈ পাইছে নেম অফ দ্য গাঁও পঞ্চায়তৰ নাম দিব লাগিব এণ্ড ফেয়াৰ প্ৰাইচ শ্বপ আই ডি এণ্ড নেম ইয়াতে যিজন দোকানী আছে অৰ্থাৎ ফুলক মূল্যৰ তেওঁৰ নাম আৰু তেওঁলোকৰ যিটো আই ডি আছে অৰ্থাৎ লাইচেঞ্চ নাম্বাৰ সেইটো দিব লাগিব এণ্ড ট'টেল ফেমিলি মেম্বাৰ আপোনাৰ পৰিয়ালত আপোনাৰ যিটো পৰিয়াল আছে সেইটো পৰিয়ালত কিমানজন মেম্বাৰ আছে এণ্ড ইয়াতে দেখিবলৈ পাইছে ৰেশ্বন কাৰ্ড প্ৰদানকাৰী বিষয়াৰ চহী আৰু মোহৰ ইয়াতে যিজন অফিচাৰ আছে তেওঁ ইয়াতে ছিগনেচাৰ কৰি দি দিব অ'কে দেন ইয়াতে কৰাৰ পাছত দেখিবলৈ পাইছে এই যিটো অপশ্যন আছে ইয়াতে আপোনালোকৰ যিটো ফেমিলি ডিটেইলছ আছে সেইটো আপোনালোকে বহুৱাব লাগিব ডিটেইলছ অফ ফেমিলি মেম্বাৰ পৰিয়াল সদস্যৰ বিৱৰণ প্ৰথমতে ইয়াতে মেম্বাৰ সদস্যৰ ক্ৰমাংক ইয়াতে দিব লাগিব সদস্যৰ নাম অৰ্থাৎ আপোনালোকৰ নাম কি তাৰপিছত ডেট অফ বাৰ্থ নতুবা আপোনালোকৰ বয়স দিব লাগিব এণ্ড জেণ্ডাৰ আপোনালোকে ছিলেক্ট কৰিব লাগিব মেল ফিমেল আদাৰ্ছ তাৰপিছত ইয়াতে ৰিলেশ্যনশ্বিপ উইথ হেড অফ দ্য ফেমিলি যিজন আপোনালোকৰ পৰিয়ালৰ মুৰব্বী আছে আপোনাৰ তেওঁৰ লগত সম্পৰ্ক কি যেনে ধৰক ছান ডটাৰ ইত্যাদি এইবোৰ দিব লাগিব এণ্ড মেম্বাৰ আধাৰ যদি আপোনালোকৰ আধাৰ কাৰ্ড নম্বৰ আছে সেইটো আপোনালোকে দিব পাৰে তো এনেকৈ আপোনালোকে আপোনালোকৰ যিটো ফৰ্ম আছে সেইটো ফিল আপ কৰি দি দিব তো দুই এদিনৰ ভিতৰতে আপোনালোকে এই যিটো ৰেশ্বন কাৰ্ড আছে এই নতুন ৰেশ্বন কাৰ্ডটো আগতে আপোনালোকে পাই যাব আগতে আপোনালোকে যেতিয়া ফৰ্মটো ফিল আপ কৰিছিলে পুৰণি ৰেশ্বন কাৰ্ডটো আপোনালোকে জমা দিছিলে গতিকে আপোনালোকৰ লগত এতিয়া পুৰণি ৰেশ্বন কাৰ্ডটো নাই এতিয়া আপোনালোকক নতুনকৈ ৰেশ্বন কাৰ্ড দিয়া হ'ব বন্ধুসকল এই যিটো ৰেশ্বন কাৰ্ড আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ যিটো পুৰণি ৰেশ্বন কাৰ্ড আছে সেইটো ডিলাৰৰ ওচৰত আছে এতিয়া আপোনালোকক নতুনকৈ ৰেশ্বন কাৰ্ডটো দি দিব দুই বা তিনিদিনৰ ভিতৰত বা আপোনালোকৰ যিটো ৰেশ্বন কাৰ্ডৰ দোকান আছে অৰ্থাৎ যিজন সুলভ মূল্যৰ দোকান আছে তেওঁৰ লগত আপোনালোকে কণ্টেক্ট কৰক যে আপোনালোকৰ যিটো নতুন ৰেশ্বন কাৰ্ড সেইটো আহিছেনে নাই
তো এনেকুৱা ধৰণৰ ৰেচন কাৰ্ড আপোনালোকে নতুনকৈ পাব। তো আজিৰ ভিডিঅ'ত এইখিনি আছিলে, যদি অলপ হ'লেও ভাল পাইছে প্লিজ এতিয়াই লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্রাইব কৰা, লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব। পুনৰ লাভ কৰাৰ আজিলৈ বাই।